তেপন আৰক্ষীৰ তৎপৰতাত চুৰি হোৱা বাইক 12 ঘণ্টাতে উদ্ধাৰ, এজন চোৰক গ্ৰেপ্তাৰ। চৰাইদেউ জিলা মৰাণহাট থানাৰ চেপন আৰক্ষী চকীৰ অন্তৰ্গত কচুপথা গাঁৱৰ নিবাসী দুলেশ্বৰ লুখুৰাখনৰ AS04M3805 নম্বৰৰ হিৰ' হুণ্ডাৰ ছুপাৰ স্প্লেণ্ডাৰ বাইকখন পুৱতি নিশা 3 বজাত চুৰ হোৱা খবৰ পাই চেপন আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰতাপ শৰ্মাৰ নেতৃত্বত আৰক্ষী দলে ক্ষিপ্ৰতাৰে অভিযান চলাই 12 ঘণ্টাৰ ভিতৰতে চুৰি হোৱা বাইক উদ্ধাৰ কৰাৰ লগতে কচুপথা গাঁৱৰে বীৰেণ ভূঞাৰ পুত্ৰ 27-বছৰীয়া মনোৰঞ্জন ভূঞাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। আৰক্ষীৰ অভিযানত ভয় খাই মনোৰঞ্জন ভূঞাই উক্ত বাইকখন মথুৰাপুৰ আৰক্ষী চকীৰ অন্তৰ্গত মানুহমাৰী সংৰক্ষিত বনাঞ্চলৰ পানীবিলত জংঘলৰ মাজত লুকুৱাই ৰাখিছিল। আৰক্ষীৰ দলে উক্ত স্থানৰ পৰা চুৰি বাইকখন উদ্ধাৰ কৰি চেপন আৰক্ষী চকীলৈ আনে। আজি ৰাতিপুৱা 8 বজাত কচুপথা গাঁৱৰ দুলেশ্বৰ লুখুৰাখন তেখেতে আহি পেলাই কয় যে তেওঁ মটৰচাইকেলখন ৰাতিপুৱা শুই উঠি দেখা নাপালে, বহুতো বিচাৰিছে পোৱা নাই, সম্ভৱ চুৰ হৈছে বুলি কয়। তেওঁ আহি পেলাই জনোৱাত আমি লগালগ ওলাই যাওঁ। ওলাই গৈ পেলাই ওচৰ চুবুৰীয়াৰ লগত প্ৰাৰম্ভিক যিটো তদন্ত কৰিব লাগে তদন্ত কৰোঁ। তদন্তকালত এজন মানে মনোৰঞ্জন ভূঞা, তাৰ ওপৰত আমাৰ সন্দেহ হয়। ল'ৰাজন নিশা মানে উৎপাত কৰি আছিলে গাঁৱত, তাৰপিছত নাইকিয়া হৈ গ'ল। তাৰ ঘৰত এখন সৰু চাইকেল এখনো পাইছিলে, লোকৰ হেৰুৱা চাইকেল এখন। গতিকে সেইমতে আমি তেওঁক বিচাৰি যাওঁ, বিচাৰি তেওঁ টাৱাৰ লোকেশ্যনত তেওঁ পাই যাওঁ। পাই যোৱাৰ পিছত ঘূৰি পকি তেনেকৈ পোৱা ন টাৱাৰ লোকেশ্যন চাই পেলাই পিছত বিচাৰি নোপোৱাত গাঁৱৰ ৰাইজৰ ল'ৰায়ো সহায়যোগ কৰিলে, তাহাঁতিও ঘূৰা ঘূৰা কৰে। আমি ঘূৰি পকি শেষত গৈ কচুপথাৰতে তাক পাওঁ। পোৱাৰ পাছত তাক আমি সোধা পোছা কৰোঁতে সি কয় সেই গাড়ীখন মটৰচাইকেলখন মানে মানুহ মাৰি যাবৰ মাজত পেলাই থৈছোঁ বুলি কয়। গতিকে তাক লৈ পেলাই পুনৰ আকৌ গাঁৱৰ ল'ৰাৰ লগত গৈ পেলাই আমি পুলিচৰ সহযোগতে তেওঁলোকে সহায় কৰিছে, গৈ পেলাই উদ্ধাৰ কৰোঁ। উদ্ধাৰ কৰি আনি পেলাই লৈ আনো মানে বৰ্তমান আমি সোধা পোছা কৰি থৈছোঁ আৰু তেওঁক মোক সংক্ৰান্তে যি কৰি পেলাই কৰিম আৰু গোচৰ সংক্ৰান্তত। প্ৰায় 3 ঘণ্টা 3.5 ঘণ্টাৰ ভিতৰত আমি পাইছোঁ, ক্লিয়াৰ কৰিলোঁ, উদ্ধাৰ কৰিছোঁ। যোৱা নিশা মোৰ ঘৰত মানে বাইক মই ব্ৰাণ্ডাৰ ৰাখিছিলোঁ। গতিকে ব্ৰাণ্ডাৰ ৰখাৰ কাৰণে ৰাতিপুৱা সুধিছে যে বাইকখন নাই, নৰকা বোলে মই সন্দেহ কৰিলোঁ যে মানে বাইকখন চুৰি হ'ল নিছে। গতিকে মই চেপন থানালৈ আহিলোঁ, তেওঁলোককো জনালোঁ। জনোৱাৰ ঠিক পাছতে তেখেতসকলৰ তৎপৰতাত মই 3 ঘণ্টামানৰ পাছত মই বাইকখন উদ্ধাৰ মানে তেওঁলোকে উদ্ধাৰ কৰিলে। আৰু এই ক্ষেত্ৰত মই বিশেষকৈ চেপন আৰক্ষী চকীৰ সকলো পুলিচ বিষয়ালৈ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভালকৈ খুজিছা তোমাৰ আয়ো বহুত ভিতৰত এইবোৰ জোকে ওলাবহি, কেনেকৈ ভৰালে সি অকলে আছে নাই বাবু বা বহুত ভিতৰত মানুহ ৰাখিখিনি ইয়াত মানুহ সিঙে লৈ গৈছে হা। Thank you.